Hey guys, welcome to Education for You and welcome to a new class. আজি ক্লাছটোত আমি আলোচনা কৰিম ভাৰতৰ উচ্চতম বৃহত্তম আৰু দীৰ্ঘতম সকলোখিনি বস্তু ইয়াত আমি সামৰিবলৈ চেষ্টা কৰিম গতিকে আৰম্ভ কৰোঁ উচ্চতমৰ পৰা গতিকে যিবোৰ বস্তু ভাৰতৰ উচ্চতমৰ ভিতৰত পৰে সেইখিনি আগতে আলোচনা কৰি লওঁ তাৰপিছত আমি বৃহত্তম আৰু দীৰ্ঘতমলৈকে আগবাঢ়িম প্ৰথম আমি এক নম্বৰতে আমি চাইছো যে ভাৰতৰ উচ্চতম বিমানবন্দৰ ঠিক আছে বিমানবন্দৰ কোনটো বিমানবন্দৰ একেবাৰে উচ্চতম হয় উচ্চতম বুলি কোৱা হয় অপচন চৰি ইয়াতে অপচন দিয়া নাই মই ডাইৰেক্ট দিছো ডাইৰেক্ট আনচাৰ দি দিছো ঠিক আছে কুৱেশ্যন হিচাপত নাই ডাইৰেক্ট ডাইৰেক্ট আমি ইয়াতে আলোচনা কৰিম বিমানবন্দৰটো হৈছে লাডাখৰ লেহ বিমানবন্দৰ গতিকে লাডাখৰ যিটো লেহ বিমানবন্দৰ আছে সেই বিমানবন্দৰটোক উচ্চতম বিমানবন্দৰ বুলি কোৱা হয় প্ৰায় 1068 ফুট 1683 প্ৰায় চৰি 10683 ফুট উচ্চতম উচ্চতাত আছে আৰু নেক্সট প্ৰশ্নটো হৈছে নেক্সটটো হৈছে অসামৰিক বঁটা গতিকে উচ্চতম অসামৰিক বঁটা বুলি ক'বলৈ গ'লে ভাৰত ৰত্ন আমি কওঁ তাৰপিছত ভাৰত ৰত্ন বঁটাটো সবচে উচ্চতম হয় অসামৰিক বঁটা বীৰত্বৰ বঁটা সবচে উচ্চতম হৈছে পৰমবীৰ চক্ৰ ঠিক আছে সবচে উচ্চতম বীৰত্বৰ বঁটা পৰমবীৰ চক্ৰটোক আমি কওঁ গতিকে এইবিলাক আহে পৰীক্ষাত সোধে যে সবচে যিটো হাইয়েষ্ট বুলি কোৱা হয় সেইটো কি হয় কেতিয়াবা আহে যুদ্ধ ক্ষেত্ৰ কোনটো চিয়াচেন গ্লেচিয়াৰ যিটো এইটো সবচে উচ্চতম উচ্চতমত থকা যুদ্ধ ক্ষেত্ৰ চিয়াচেন গ্লেচিয়াৰ নেক্সট বান্ধ সেইটো হৈছে উত্তৰাখণ্ডৰ ভাগীৰথী নদীৰ ওপৰত নিৰ্মিত যিটো তেহেৰী বান্ধ আছে উত্তৰাখণ্ডৰ হয় ঠিক আছে ষ্টেটটো হৈছে উত্তৰাখণ্ডৰ তাৰে নদী হৈছে ভাগীৰথী ভাগীৰথী নদীৰ ওপৰত যিটো বান্ধ নিৰ্মাণ কৰা হৈছে সেইটো তেহেৰী বান্ধ নামটো সেইটো হৈছে সবচে উচ্চতম বান্ধ ভাৰতবৰ্ষৰ ঠিক আছে এইখিনি হৈছে উচ্চতমৰ এতিয়া বৃহত্তমলৈ আগবাঢ়িছো বৃহত্তমৰ ভিতৰত প্ৰথম আমি চাম এইটো প্ৰেক্ষাগৃহ বৃহত্তম প্ৰেক্ষাগৃহ কোনটো হয় শ্ৰী সন্মুখনন্দ হল এইটো মুম্বাইত আছে সবচে ডাঙৰ প্ৰেক্ষাগৃহ বা হল বুলি কোৱা হয় সন্মুখনন্দ হল নেক্সট ৰাজহুৱা খণ্ডৰ বেংক সবচে বৃহত্তম হৈছে ষ্টেট বেংক অফ ইণ্ডিয়া সেইটো সকলোৱে জানো আমি সবচে বৃহত্তম নদী বান্ধ বুলি কবলৈ গলে গংগা নদীৰ ওপৰত যিটো ফাৰাক্কা বান্ধ আছে সেইটো সবচে বৃহত্তম বান্ধ বুলি কোৱা হয় আৰু প্ৰায় 16.5 কিলোমিটাৰ ইয়াৰ যিটো মানে সেই বান্ধটো ইমানখিনি ডাঙৰ হয় নেক্সট উদ্ভিদ উদ্যান সবচে বৃহত্তম যদি আমি কবলৈ যাওঁ কলকাতাৰ ইণ্ডিয়ান বটানিকেল গাৰ্ডেন সেইখন হৈছে সবচে ডাঙৰ বটানিকেল গাৰ্ডেন বা উদ্ভিদ উদ্যান গুহাৰ মন্দিৰ গুহাৰ ভিতৰত থকা মন্দিৰ সবচে ডাঙৰ হৈছে কৈলাশ মন্দিৰ আৰু এইটো আছে মহাৰাষ্ট্ৰৰ ইলোৰাত আছে গুহাৰ মন্দিৰটো কৈলাশ মন্দিৰ ঠিক আছে সবচে ডাঙৰ বন্দৰ হৈছে মুম্বাই যিটো এয়াৰপৰ্ট সবচে বৃহত্তম সবচে বৃহত্তম লুনিয়া পানীৰ হ্ৰদ বুলি কলে আমি কোনটো বুজো লুনিয়া পানীৰ হ্ৰদ হৈছে চিল্কা হ্ৰদ এইটো আছে উৰিষ্যাত তাৰপিছত ডাঙৰ সবচে বৃহত্তম বদ্বীপ যদি আমি চাবলৈ যাওঁ সেয়া হৈছে সুন্দৰবন সুন্দৰবন আপোনাৰ ইয়াৰ প্ৰায় 75,000 বৰ্গ কিলোমিটাৰ আগুৰি আছে সবচে ডাঙৰ বদ্বীপ হয় মৰুভূমিৰ ভিতৰত আমাৰ থৰ মৰুভূমি সবচে ডাঙৰ হয় আৰু ই হৈছে ৰাজস্থানৰ প্ৰায় 805 কিলোমিটাৰ দীঘ আৰু 485 কিলোমিটাৰ ইয়াৰে প্ৰস্থ দেখিবলৈ পোৱা যায় তাৰপিছত গম্বুজ যদি চাবলৈ যাওঁ সবচে বৃহত্তম গোল গম্বুজটো সবচে বৃহত্তম হয় আৰু এইটো বিজাপুৰত আছে কৰ্ণাটকৰ বিজাপুৰত সবচে বৃহত্তম প্ৰদৰ্শনী হল যদি চাবলৈ যাওঁ প্ৰগতি মৈদান কমপ্লেক্স এইটো নতুন দিল্লীত আছে এইটো সবচে বৃহত্তম প্ৰদৰ্শনী হল হয় ঠিক আছে নেক্সট সবচে বৃহত্তম আমি যদি আকৌ কবলৈ যাওঁ গুৰুদ্বাৰ বুলি যিটো কোৱা হয় এইটো গুৰুদ্বাৰ হৈছে স্বৰ্ণ মন্দিৰ যিটো অমৃতসৰ পঞ্জাৱত আছে সবচে বৃহত্তম গুৰুদ্বাৰ সবচে বৃহত্তম চিকিৎসালয় যদি আমি চাবলৈ যাওঁ
চিকিৎসালয় হৈছে বিজে মেডিকেল কলেজ আৰু সিভিল হস্পিটাল আহমেদাবাদত থকা। হৃদৰোগৰ চিকিৎসালয় হৈছে সবচে ডাঙৰ, নারায়ণ হৃদয়ালয় ইনস্টিটিউট অফ মেডিকেল সায়েন্স এইটো বাংগালোৰত আছে। নির্মল পানীর হ্রদ বুলি যেটো কোৱা হয়, একদম নির্মল পানী, সাফা পানী, সেইটো উলার হ্রদ বা উলার লেক বুলি যেটো কোৱা হয় কাশ্মীরত আছে। সবচে বৃহত্তম পুথিভঁৰাল রাষ্ট্রীয় পুথিভঁৰাল কলকাতা। সবচে বৃহত্তম হোটেল ওবেরয় সেরাটন মুম্বাই। চিড়িয়াখানা হৈছে জুলজিক্যাল গার্ডেন কলকাতা, ঠিক আছে। মসজিদ যদি আমি চাবলৈ যাওঁ, জামা মসজিদটো সবচে ডাঙৰ দিল্লীত। তাৰপিছত সংগ্রহালয়, ন্যাশনেল মিউজিয়াম আৰু এইটো হৈছে নতুন দিল্লীত। তারকাগৃহ সবচে ডাঙৰ বিৰলা তারকাগৃহ কলকাতা। সবচে ডাঙৰ ডাকঘৰ যদি চাবলৈ যাওঁ, মুম্বাই জিপিও ডাকঘৰটো হৈছে সবচে ডাঙৰ, ঠিক আছে। বৃহত্তমখিনি আমি প্ৰায় অলমোষ্ট গম পালো, এতিয়া দীৰ্ঘতমলৈকে আগবাঢ়ো। সবচে দীৰ্ঘতম বা দীঘল সমুদ্ৰ তীৰ, সমুদ্ৰ যিটো বীচ বুলি কোৱা হয়, সেইটো হৈছে মেরিনা বীচ চেন্নাই। সবচে দীৰ্ঘতম নলা হৈছে ইন্দিৰা গান্ধী কেনেল, যিটো হৈছে এটো প্ৰায় 969 কিলোমিটাৰ ইন্দিৰা গান্ধী কেনেল। সবচে ডাঙৰ দীঘল বাৰাণ্ডা হৈছে তামিলনাডুৰ ৰামেশ্বৰমত অৱস্থিত ৰামনাথ স্বামী মন্দিৰৰ বাৰাণ্ডাখন প্ৰায় 1220 মিটাৰ ইয়াৰ দীঘ। বান্ধ যিটো কোৱা হয় সবচে দীঘল, হীৰাকুণ্ড বান্ধ যিটো হৈছে সেইটো হৈছে সবচে দীঘল, ঠিক আছে। তেহেৰীটো হৈছে উচ্চতম আৰু এইটো দীঘলত আমি দীৰ্ঘতম চাবলৈ গ'লে হীৰাকুণ্ডটো সবচে দীঘল হয়, মহানদী উৰিষ্যাত আছে, ঠিক আছে। ৰাষ্ট্ৰপতিৰ কাৰ্যকাল সবচে দীঘল হৈছে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদৰ, 12 বছৰ 4 মাহ 13 দিন তেওঁ ৰাষ্ট্ৰপতি হিচাপে কৰ্মৰত আছিলে। তাৰপিছত আমি যদি নেক্সট চাবলৈ যাওঁ, এয়া হৈছে প্ৰধানমন্ত্ৰীৰ কাৰ্যকাল সবচে দীঘল, দীৰ্ঘতম সময়লৈকে পণ্ডিত জৱাহৰলাল নেহৰুৱে তেওঁ আছিলে, প্ৰায় 17 বছৰ কাল তেওঁ প্ৰধানমন্ত্ৰী হৈ আছিলে। উপৰাষ্ট্ৰপতিৰ কাৰ্যকাল যদি চাবলৈ যাওঁ, ডক্টৰ এছ ৰাধাকৃষ্ণন 10 বছৰ কাল আছিলে। ৰেলপথ দলং হৈছে ৰেলৰোড ব্ৰিজ বুলি যিটো কোৱা হয় সেইটো বগীবিল ৰেলপথ দলং বা বগীবিল ব্ৰিজ, ৰেলৰোড ব্ৰিজ সেইটো হৈছে অসমত আছে। আৰু ৰেলপথ প্লেটফৰ্ম হৈছে গোৰখপুৰ প্লেটফৰ্মখন উত্তৰ প্ৰদেশৰ সবচে দীঘল। ৰেলৱে সুৰংগ হৈছে পীৰ পাঞ্জল ৰেলৱে সুৰংগ, জম্মু কাশ্মীৰত থকা এইটো সবচে দীঘল ৰেলৱে সুৰংগ। সবচে দীৰ্ঘতম নদী হৈছে গংগা, 2525 কিলোমিটাৰ। দীৰ্ঘতম নদীৰ দলং হৈছে, নদীৰ ওপৰত থকা দলং, ঢলাশদিয়া ব্ৰিজ অসমত। তাৰপিছত উপকূলৱৰ্তী ৰাজ্য হৈছে সবচে দীৰ্ঘতম গুজৰাট, আৰু অৱশেষত উপনদী হৈছে যমুনা, ঠিক আছে। গতিকে এইখিনি হৈছে ভাৰতৰ দীৰ্ঘতম, উচ্চতম, বৃহত্তম আৰু দীৰ্ঘতম বস্তুখিনিৰ এক থূলমূল ধাৰণা আপোনালোকলৈ আগবঢ়াবলৈ চেষ্টা কৰিছোঁ। ইয়াৰ মাজত যদি কিবা ৰৈ গৈছে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব পাৰে, কমেণ্ট কৰি পেলাই, আৰু নতুনকৈ এড হোৱা কিবা কিবি ৰৈ যাবও পাৰে, কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব। আৰু আগন্তুক সময়ত আমাৰ ভিডিঅ'ছবিলাক, ইনফৰ্মেটিভ ভিডিঅ'ছবিলাক পাবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগত থকা ন'টিফিকেশ্যন বেলটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।